হ্যালো গাইস, মই আজি কালি দেখাইছিলোঁ আপোনালোক হাজোৰ পৰিৱেশ, আৰু এই যে আমাৰ গাঁৱৰে পৰিৱেশ দেখাম। পচৰীয়া দলপথৰৰ যিটো পুৰণা চুইচ গেট আছিলে সেই মাথাউৰিটো ভাঙ ভাঙ অৱস্থা হৈছে। ৰাস্তাটো আপোনালোক অলপ দেখুৱাম, চাই লওকচোন কেনেকুৱা পৰিৱেশ। এইটো গজাল কোম্পানী, গজাল কোম্পানী। তাৰপিছত আছে গজাল কোম্পানী দুৱাৰমুখতে, এইটো অলপ পানী বাগৰি আছে ওপৰত। তাৰপৰা আহিমা চাওক আপোনালোকে কিদৰে পানী বৈ আছে। এই ৰাস্তাৰ মাজেৰে পানী, আৰু এইটো মাথুৰি যে ভাঙিব লাগে। এইটো মাথুৰি ভাঙিলে মানে এইপিনে আপোনাৰ এইপিনে দদৰা পচৰীয়া দলিবাৰী আগগাঁথুৰি পূৰা একদম বৰবাদ হৈ যাব। এইটো চাওক পুৰণা চুইচ গেট, পানী চাওক কি লেভেলত পানী বাঢ়িছে, পূৰা চুইচ গেটৰ পূৰা ৱাললৈকে চাওক আপোনালোকে। চুইচ গেট আপোনাক দেখাই আছোঁ, এইফালে কিজানি ভাঙিছে কিজানি, চাই লওক এবাৰ। চাই লওক কি ভয়ানক পৰিস্থিতি। সকলো ৰাইজৰ মানুহ আই সকলে গোট লাগিছে একলগ হৈ পুষ্টা। চালো আপোনালোক কি ভয়ানক পৰিস্থিতি, চাই লওক। আৰু বেছি টাইম নাই আৰু, যাব আৰু। সকলোবোৰ ৰাইজৰ মানুহ, পুলিচ প্ৰশাসন আহি সকলোবোৰ সহায় কৰি আছে, চাওক আপোনালোকে। ইয়াত আৰু বেছি টাইম নাথাকোঁ, মোৰো ভয় লাগি আছে কোন মুহূৰ্তত ক'ত লৈ যায় আকৌ ঠিক নাই। ইয়াত দদৰা পচৰা পচৰীয়া একগঠিৰিত পাহৰ এইফালে, আজি ৰাতি কি হয় এখনো ঠিক নাই, চাই লওক। মেইন ৰাস্তাৰ বিলাই এতিয়া ঘৰলৈ যাওঁ অলপ, চালোঁ বিৰাতে ভয়ানক পৰিস্থিতি। এতিয়া ঘৰৰ ফালে যাওঁ অলপ, বহুত ভয়ানক পৰিস্থিতি হৈ আছে। ঘৰৰ পিনে কি হয় চাই লওঁ, আজি ৰাতিটো কি হয়। এতিয়া বাই বাই, বহুত বেয়া লগা পৰিস্থিতি, কি হয় কোনো ঠিক নাই। এতিয়া ঘৰলৈ গৈ আছোঁ। এই ৰাস্তাটো আছিল চাংচাৰী চুই গেট গোৱা ৰাস্তা আছিলে, এইটো পূৰা ব্লক হৈ গৈছে। সেইপিনে মানুহ সেইপিনে আহিব পৰা নাই, সেইপিনে মানুহ সেইপিনে যাব পৰা নাই, কি ভয়ানক পৰিস্থিতি চাই লওক। চাওক পৰিৱেশ চাওক, এই সেইটো কোম্পানী চাওক আপোনালোকে, এই সেইটো কোম্পানী হয়তো ৰং কোম্পানী নহয়, কি অৱস্থা হৈছে চালো হয় নাই। এই অৱস্থা পুৰা আধা ডুব গৈছে, চাওক মই জুম কৰি দেখাই দিছোঁ অৱস্থা চাওক। এই সেইটো ঘৰ চাওক, এই সেইটো ঘৰ, এই সেইটো কি অৱস্থা হৈছে
এইবার মই সাবলৈ আহি আছো আমাৰ গাঁৱৰে মাথাউৰি হয় এই নামটো হ'ল ধীৰেণ ভৰালী নামৰে এনে জানে বহুত কিন্তু অৰিজিনেল নামটো কি ময়ো নাজানো কিন্তু ইয়াতে যে অস্তপহৰ হয় পূজা হয় সেই মাথাউৰিটো চাবলৈ আহিছোঁ পচৰিয়াৰ আৰু আপোনালোকক দেখুৱাম কেনেকুৱা হৈ আছে চাওক আপোনালোকে বিৰাতে ভয় লগা পৰিস্থিতি হৈ আছে এই ভাঙ ভাঙ পৰিস্থিতি হৈয়ে আছে ভাঙিব আৰু চাওক আপোনালোকে দেখুৱাই আছোঁ এয়াই হ'ল মাথাউৰিৰ পৰিৱেশ অৱস্থা চাওক বেছি টাইম নাই আৰু যাবই আৰু এইটো ভাঙিলেতো গ'লে আৰু এইফালে ইমামী কোম্পানীটো চাওক এইটো ইমামী কোম্পানী এইটো ইমামী কোম্পানী আছে গজাল বহুত কোম্পানী আছে এইটো পুৰা ডুবি যাব আধালৈকে চাওক পৰিৱেশ কি ভয়ানক পৰিৱেশ তিনি চাৰিঠে জেগাত ভাঙিছে অলৰেডি ইয়াতে ভাঙিছে এই আগত ভাঙিছে চাওক আপোনালোকে কি ভয় লগা পৰিৱেশ ইয়াত পৰাৰ আগুৱাই যাব সাহস নাই মোৰ চাই লওক বাই বাই এতিয়া ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ বাই বাই ঘৰলৈ যাওঁ যি আছে তাকে খাই লৈ টোপনি মাৰি থাকোঁ এহ টোপনি ক'ত মাৰিবা আৰু গৰু ঘাঁহ কাটিব লাগিব এতিয়া ঘাঁহ কাটিব যাওঁ পথাৰত গৰু ঘৰতে বান্ধা আছে একো দিব পৰা নাই বাই বাই এতিয়া